Good evening, everyone. Good evening. Welcome to Only Competition. Sorry, all up man late ho goisu. Sorry. All up man late ho goisu. Acha. Kana W8P e bapre game over. Jiman ta emoji ase gote kita test korise ase je ase ne nai sir. Asu. Aji ami নতুন এটা স্টার্ট কৰিবলৈ গৈছো verb আমাৰ আৰ্টিকেল হৈ গল নাউন pronoun হৈ গল আজি আমি verb English with scratcher next part লৈ আহি গৈছো আৰম্ভ কৰিবলৈ গৈছো verb basic আজি basic খানি শিকিম বেসিক যদি আমি শিকিবলৈ গৈছো তেন্তে আমি স্টার্ট কিহৰ লগত কৰিব লাগিব ইন্ট্ৰোডাকশনৰ লগত কৰিব লাগিব যি সকল ষ্টুডেন্টে আহিছে প্ৰথমে হিয়তে লাইক কৈ দিয়ক ইন্ট্ৰোডাকশনটো স্টার্ট কৰাৰ আগতে and then we will go to the next part okay so like কৈ দিয়া share কৈ দিয়া subscribe কৈ দিয়া আজি বহুত কম সময় পাম আপোনালোকক এইবিলাক কবলৈ মোৰ তাত সময় নাই ঠিক আছে সো যি সকল ষ্টুডেন্ট আহিছে এবাৰ লাইক কৈ দিয়া কৃষ্ণা কি খবৰ নমস্কাৰ স্যাৰ নমস্কাৰ হেল্ল ভাল যুবৰাজ ওকে ঠিক আছে ওকে সো প্ৰথম কথাটো হল বাকি কথা বাদ দিয়া প্ৰথমে আমি ভাবিব লাগিব যে what is verb এটা ইংলিশ সেন্টেন্স যদি আমি লিখিব লাগে মই সদায় হেতুৰ লগতে স্টার্ট কৰো সো এটা ইংলিশ সেন্টেন্স যদি তুমি লিখিব লাগে তেন্তে তোমাক দৰকাৰ আছে তিনিটা বস্তু and those three things are subject তাৰ পিছত লাগিব তোমাক verb আৰু তাৰ পিছত তোমাক লাগিব object now what is a subject এটো আমি নাউনৰ কেছত পঢ়িছিলো নাউনৰ কেছত subject কি বুলি কৈছিলো নাউন আৰু pronounৰ কেছত subject হয় হেজন মানুহ বা হেতু বস্তু যিটোৱে কাম কৰি আছে ফৰ এক্সাম্পল আই এম ৰাইটিং তেন্তে সাবজেক্ট কোন হৈ যাব মই হৈ যাম সো জন্তু মানুহে আপোনাৰ কাম কৰে যদি জন্তুৱে কাম কৰি আছে তেন্তে জন্তু যদি বস্তুৱে কাম কৰি আছে তেন্তে বস্তু হোৱাট এভাৰ ইট ইজ সাবজেক্ট ইজ দা ডুৱাৰ জনে কামটো কৰে আৰু আমি এই বস্তুটো অলৰেডি গম পাও এই ডুৱাৰটো সদায় কি হ'ব নাউন হ'ব নহলে প্ৰনাউন হ'ব তাৰ পিছত যেতিয়া আমি পোৱালি আছিলো নহয় যেতিয়া আমি পোৱালি আছিলো তেতিয়াৰ পৰে আমাক ভাৰ্বৰ কথা শিকোৱা হৈছিল যে ভাৰ্ব কি হয় আৰু ইটো যদি আপোনাক মই সুধি দিও যে ভাৰ্ব কি হয় কানাই অলৰেডি লিখিলে yes so কানাই অলৰেডি লিখিছে যে ভাৰ্ব কি হয় ভাৰ্ব হয় অ্যাকশন আৰু বচপনৰ পৰে আমি এ পঢ়ি আইছো যে ভাৰ্ব হয় আমাৰ অ্যাকশন যদি এটা সেন্টেন্সত কিবা কাম হৈ আছে কিবা ক্ৰিয়া হৈ আছে সেই ক্ৰিয়াটোকে কি বুলি কোৱা হয় সেই ক্ৰিয়াটোকে তোমাৰ verb বুলি কোৱা হয় আৰু তাৰ পিছত অবজেক্টৰ কথাও সবে জানে অবজেক্ট তোমাৰ কি হয় অবজেক্ট হয় ৰিসিভাৰ মানে তোমাৰ ফোনৰ ৰিসিভাৰ নহয় ৰিসিভাৰ মানে হে কামৰ হে অ্যাকশনৰ এফেক্টটো কাৰ ওপৰত হৈ আছে ইফেক্টটো কাৰ ওপৰত হৈ আছে ইফেক্টটো তোমাৰ ৰিসিভাৰৰ ওপৰত বা অবজেক্টৰ ওপৰত হৈছে যেনে মোৰ ফেভাৰিট এক্সাম্পল হৈছে I am writing a letter. So লিখিছে কোনে মই লিখিছো কি কিহৰ ওপৰত লিখিছো লেটাৰৰ ওপৰত লিখিছো সো লেটাৰ আমাৰ কি হৈ যাব অবজেক্ট হৈ যাব না কথাটো হল অবজেক্ট তোমাৰ সদায় কি হয় অবজেক্ট তোমাৰ সদায় নাউন বা প্ৰনাউনে হ'ব এটো কথা মনত ৰাখিব লাগে so this is the introduction যদি মই তোমাক introduction এখিনি তুমি হে লৈ লবা ফটো লৈ লবা যদি প্ৰথমবাৰ কিতাবা পঢ়িছা ইখিনি ফটো লৈ লোৱা মই অটৰাই দিছো অলপমান now let's see যদি মই introductionৰ কথা পাতো তেন্তে introductionত কি লেখা আছে যে what is a verb is a word that shows action or state of being now কানাই তো তোমাক অলৰেডি কৈয়ে দিলে এটা চ্যাটত আছে কানাই অলৰেডি তোমাক কৈছে যে action যেটো action সেন্টেন্সত হৈ আছে কিন্তু verb তোমাৰ state of being হয় ফৰ এক্সাম্পল মই যদি ইয়াতে লিখি দিও he is a teacher এই সেন্টেন্সটো তো তোমাৰ verb আছে এই সেন্টেন্সত সাবজেক্টও আছে না কথাটো হল এই সেন্টেন্সত একো অ্যাকশন হোৱা নাই কিন্তু কোনটো স্টেট বা ইনফরমেশন কি আমি পাই আছো সেই ইনফরমেশনৰ কাৰণে আমাক ভাৰ্বৰ দৰকাৰ সো এতে আমাৰ ভাৰ্ব ইউজ হৈছে is যে প্ৰেজেন্ট টেন্সত আমি এটো কথা পাতি আছো প্ৰেজেন্টত হে মানুহজন কি হয় হে মানুহজন এটা মাস্টাৰ হয় মাস্টাৰ জি যেনে মই right so he is a teacher বা she is a teacher so is ইয়াতে আপোনাক কি শো কৰি আছে is এ আপোনাক শো কৰি আছে state of being যে কোনটো ষ্টেটত আছে বস্তুবোৰ বা কোনটো ষ্টেটত আছে মানুহজন
সো হেতুক আমি কি বুলি কওঁ হেতুক আমি state of being বুলি কওঁ ভাৰ্বৰ যেটাও তোমাক ডেফিনেশন হুদিব নহয় ডেফিনেশন সদায় ইনকমপ্লিট হয় যদি তুমি অকল অ্যাকশন তাত লিখি আহা অকল অ্যাকশন নহয় দে অ্যাকশনৰ লগত তুমি state of being লিখিব লাগিব state of being লিখিব লাগিব যেনে নাউনৰ ডেফিনেশনত যদি তুমি লিখি আহা name of a place animal thing তেন্তে that is a incomplete definition complete definitionত তুমি নাউনৰ লগত লিখিব লাগিব যে ideas are also a part of noun ideas emotion যাক আমি abstract noun বুলি কওঁ right okay now যদি এটুৱে ভাৰ্বক মই ডিফাইন কৰি দিও বা অলপমান ডিফাৰেন্সিয়েট কৰি দিও তেন্তে ভাৰ্বক তুমি দুটা ভাগত ডিভাইড কৰিব পাৰা এটা হয় তোমাৰ হেল্পিং ভাৰ্ব এটা হয় মেইন ভাৰ্ব ঠিকে আছে আৰু হেল্পিং ভাৰ্বৰ আকৌ আমি দুটা ভাগ দেখি পাও এটা হয় মডাল এটা হয় অক্সিলাৰি এই ভাৰ্বৰ অক্সিলাৰি কি হয় ভাৰ্বৰ মডাল কি হয় সবে জানা মই জানো আপোনালোক একদম জানা পোৱালি হয় খুব জানে সো মই ভালকে এক্সপ্লেইন কৰিম বাৰু কিন্তু মই ইমান ডিপত নাযাও প্ৰথমে মই এই হেল্পিং ভাৰ্ব আৰু মেইন ভাৰ্বৰ কনসেপ্টটো আহো এটা এই মাত্ৰ আমি কি পঢ়িছো আমি পঢ়িছো ভাৰ্বৰ কামটো কি হৈছে ক্ৰিয়াৰ কামটো কি হৈছে আমাক অ্যাকশনটো শো কৰা তো প্ৰথম পাৰ্ট অফ ভাৰ্ব যদি সেন্টেন্সত এটা ভাৰ্ব আমি দেখি পাও হে ভাৰ্বটোৰ কাম কি হৈছে আমাক শো কৰা যে কাম কি হৈ আছে সেন্টেন্সত না ভাৰ্বৰ অকল এটো কামে নহয় যে আপোনাক শো কৰে যে কি ক্ৰিয়া কোনটো হয় ভাৰ্বৰ একচুয়ালি তিনটা কাম আছে প্ৰথম কামটো তো তুমি দেখিয়ে পালে অ্যাকশন সেকেন্ড কাম যেটো তোমাক দিয়া আছে স্টেট অফ বিং ৰাইট হেতু অ্যাকশনৰ লগত স্টেট অফ বিং লিখি দিম সেকেন্ড কাম তোমাৰ হয় কোনটো টাইম এই সেন্টেন্সটো যে লেখা হৈছে সেই সেন্টেন্সটো কোনটো টাইমত লেখা হৈছে প্ৰেজেন্ট টেন্সত লেখা হৈছে past টেন্সত লেখা হৈছে নে ফিউচাৰ টেন্সত লেখা হৈছে হিখিনি বস্তু আপোনাক কোনে জনাব হিখিনি বস্তু আপোনাক ভাৰ্বে জনাব ফৰ এক্সাম্পল মই যদি লিখিব লৈ যাও যে I lived in Delhi now tell me I lived in Delhi এটো সেন্টেন্স কোনটো টেন্সত আছে প্ৰেজেন্ট টেন্স past টেন্স নে ফিউচাৰ টেন্স গুড ইভিনিং স্যার গুড ইভিনিং অবন্তিকা মই সাবয়ে পোৱা নাই বুজি আহি আছে কি বুজি বুজি আহি আছে মোৰ তাত আচ্ছা কোনটো টেন্সত আছে I lived in Delhi এই সেন্টেন্সটোৰ কালটো কি হয় ভূতকাল হয় ভৱিষ্যকাল হয় নে বৰ্তমান কাল হয় কোনটো কালত মই কথাটো পাতি আছো I lived in Delhi আপোনালোকে ধুনিয়াকে লিখিছে স্যার past tenseত যদি মই ইয়াৰে ভিতৰত এই lived শব্দটো মুছি দিও I dash in Delhi আৰু ইটা যদি মই তোমাক খুদি দিও যে এই সেন্টেন্সটো কোনটো কালত লেখা হৈছে তুমি মোক কব পাৰিবা জানো যে এটো প্ৰেজেন্ট টেন্সৰ হয় past টেন্সৰ হয় ফিউচাৰ টেন্সৰ হয় এই বস্তুটো তুমি মোক জনাবা পাৰিবা মই lived শব্দটো লিখি হে কৰিছো অটৰাই দিছো পাৰিবা জানো নোৱাৰা হে কাৰণে মই ইয়াতে লিখিছো যে ভাৰ্বৰ আমাৰ আৰু কি কাম আছে ভাৰ্বৰ কাম হয় যে আপোনাক শো কৰা টেন্স সেন্টেন্সৰ কোনটো টেন্সত আছে হেতু আপোনাক ভাৰ্বে জনাব তাৰ পিছত ভাৰ্বৰ থাৰ্ড কাম হয় যে আপোনাক জনোৱা সাবজেক্টটো যে আছে সাবজেক্টটো সিঙ্গুলাৰ হয় নে প্লুৰাল হয় এই বস্তুটো জনাবলৈ আমাক কোনে হেল্প কৰে ভাৰ্বে হেল্প কৰে আৰু এটোৰ ওপৰতে এটা গোটে টপিক আছে টপিকটোৰ নামটো মনত আছে নে আপোনালোকৰ সাবজেক্ট ভাৰ্ব এগ্ৰিমেন্ট সাবজেক্ট ভাৰ্ব এগ্ৰিমেন্টত আমি কি পঢ়িছিলো সাবজেক্ট ভাৰ্ব এগ্ৰিমেন্টত আমি পঢ়িছিলো যে আপোনাৰ সাবজেক্ট যদি সিঙ্গুলাৰ হয় তেন্তে ভাৰ্বটো সিঙ্গুলাৰ হ'ব লাগিব আৰু যদি সাবজেক্টটো প্লুৰাল হয় তেন্তে ভাৰ্বটো প্লুৰাল হ'ব লাগিব ফৰ এক্সাম্পল now tell me এই সেন্টেন্সটো যে ওপৰত লিখিছো dash lives in Delhi এতে যেটো dash আছে এই ড্যাশটো সিঙ্গুলাৰ হ'ব লাগে নে প্লুৰাল হ'ব লাগে এই ড্যাশটো সিঙ্গুলাৰ হ'ব লাগে নে প্লুৰাল হ'ব লাগে dash lives in Delhi সিঙ্গুলাৰ হ'ব লাগে নে প্লুৰাল হ'ব লাগে অফ কোৰ্স সিঙ্গুলাৰ হ'ব লাগিব
কেনেকে গম পালো সিঙ্গুলার হব লাগিব ভার্বৰ লগত আমি কি দেখি পাইছো s লেখা আছে es এড কৰি দিও s এড কৰি দিও so that the verb becomes singular এতে মই she lives in Delhi লিখিব পাৰো he lives in Delhi লিখিব পাৰো আৰু it lives in Delhi লিখিব পাৰো কিন্তু অকল সিঙ্গুলার প্রোনাউনে বা নাউনো ইউজ কৰিব পাৰা ram lives in Delhi sita lives in Delhi shyam lives in Delhi কিন্তু সিঙ্গুলার সাবজেক্ট আৰু হেনে ধৰণে ইয়াতে যদি মই দে লিখি দিও সাবজেক্টত দে লিখি দিও তেন্তে ভার্বত কি চেঞ্জ হৈ যাব ভার্বত আমাৰ কি চেঞ্জ হ'ব দে যদি মই সাবজেক্টত লিখি দিও তেন্তে ভার্বত আমাৰ কি চেঞ্জ হ'ব ভার্বত আমি লিভস লিখিব নোৱাৰো আমি সাবজেক্ট ভার্ব এগ্ৰিমেন্টত এই বস্তুটো পঢ়িছো যে আমাৰ ভার্বৰ ফৰ্ম বিলাক যে থাকে ভাৰ্বৰ ফৰ্ম বিলাক নিজৰ প্লুৰাল বেস ফৰ্মত প্লুৰাল ফৰ্মত থাকে সো দে লিভ ইন দিল্লী হ'ব প্লুৰালৰ লগত প্লুৰাল ভাৰ্ব লাগি যায় সো देयरफॉर মই কি আপোনাক এতে মই সাবজেক্ট ভাৰ্ব এগ্ৰিমেন্ট বুজাবলৈ আহা নাই মই আপোনাক ভাৰ্বৰ কাম বুজাবলৈ আহিছো আহি আছো কেলে মই এইবিলাক বস্তু আপোনাক একদম স্টাৰ্টিং মই আপোনাক কালি প্লেজত কি কৈছিলো মই প্লেজ লৈছো যে এটু ইংলিশৰ ক্লাছৰ পিছত বেলেগকে আপুনি ইংলিশ বিচাৰিব যাব না লাগে একদম গোটেইখিনি ইংলিশ আপোনাৰ একদম ক্লিয়াৰ কৰি দি আচ্ছা আৰু এটা কথা लास्ट क्लास में मेरे को एक बात पता चली है देयर आर फ्यू स्टूडेंट्स हु डू नॉट अंडरस्टैंड एसएमएस सो हे कारणे मैं ट्राई करिम आई विल ट्राई टू मेक माय क्लासेस बाइलिंगुअल इन YouTube it will take a little bit of time but I will try to convert in English as well as in SMS ঠিক আছে অলপ মোৰ লগত বিয়াৰ কৰিবা মই আপোনাৰ কাৰণে বিয়াৰ কৰি আছো যিখিনি ইম্পৰ্টেন্ট কনসেপ্ট আছে হেতু অসমীয়াটো বুজাই দিম আৰু ইংলিশতো বুজাই দিম ঠিক আছে হিন্দি তো বুজাব পাৰিলো হয় কিন্তু বহুত বেছি টাইম গুছি যাব আচ্ছা নাও ভার্ব হ্যাজ থ্রি থিংস টু ফুলফিল ভার্বৰ তিনিটা কাম আছে আৰু this fulfillment needs verb has to show the action verb has to show the tense and verb has to show the subject verb তিনিটা কাম আছে action show কৰিব লাগিব কালটো show কৰিব লাগিব আৰু কিমানটা subject কামটো কৰি আছে সেই বস্তুটো show কৰিব লাগিব নাও সদায় আপোনাৰ এটা verb গটিখিনি show কৰিব নোৱাৰে এই মাত্ৰ যেনে মই লিখিলো দে লিভ ইন দিল্লী লিভে তিনটা কাম কৰি আছে কোনটো টেন্স কোনটো কালত আছে সেই বস্তুটো আপোনাক শো কৰি আছে কি ক্ৰিয়া হৈ আছে সেই বস্তুটো আপোনাক শো কৰি আছে আৰু কিমান জন মানুহে কৰি আছে সেই বস্তুটো আপোনাক শো কৰি দিয়ে this particular sentence the verb shows you three things all the three things which I have shown here the action as well as the time as well as how many subjects are doing the work right now every time you will not find this thing সদায় আপুনি এই বস্তুটো বুজি নাপায় এখিনি লিখি লৈছে write this down এটা ফটো লৈ লোৱা next slide ত যাও take a photo okay why the verb has two particular divisions verb দুটা particular division আমাৰ তাত কেলে আছে helping verb আৰু main verb যেহেতু main verb আপোনাৰ কাম কৰি দিয়ে সেই বস্তুটো এটা বুজি লও আমি এটা বহুত সেন্টেন্স আমি দেখি পালো যত verb তিনটা কাম কৰি আছে কিন্তু সদায় verb তিনটা কাম নকয় we have seen so many sentences where verb does all the three jobs which we have already declared here but every time it does not for example if I write okay now first of all please tell me which is the verb over here which word is the verb I dash driving the car which word is the verb a sentence tut kontu শব্দ আপোনাৰ verb হয় I হয় driving হয় the হয় নহলে car হয় ৰবা মই dash সুধাই নাই আৰে question টো তো শুনি লোৱা मेरे जान क्वेश्चन तो শুনি লোৱা क्वेश्चन কি সুধিছো dash or question উঠা নাই মই সুধিছো verb কোনটো হয় which one is the verb আরে বাপ রে আগে একদম শেক্সপিয়ার গীতা আনসার দিলে আসুন মই কি কয় fill in the blank উঠাই নাই I am not asking about the fill in the blank I am asking about in this sentence where is the verb which word is the verb বা কোনোবাই কার বুলি লিখিছে বহুত বঢ়িয়া verb নাই লিখি দিছে ও বাপ রে
বাপৰে কৃষ্ণা এতে আছে verb আছে কোনটো হয় verb হেতুৱে বুজিব নোৱাৰা যদি এই fill in the blank answer দি একোৱে লাভ নাই কিন্তু if you cannot answer which word is the verb then it is no purpose if you are answering the fill in the blank it has no purpose in that particular thing the verb in this case is driving এই মাত্ৰ মই ডেফিনেশ্যনত আপোনাক কি কৈছিলো ডেফিনেশ্যনত কৈছিলো যে ভাৰ্বে আপোনাক কি শো কৰে অ্যাকশন শো কৰে অ্যাকশন কি অ্যাকশন হৈ আছে যে কাৰটো মই চলাই আছো সো চলাই থকা ক্ৰিয়াটো হৈ আছে না সো ড্ৰাইভিং ইজ ইয়োৰ ভাৰ্ব নাও ভাৰ্বৰ লগত তিনিটা বস্তু আপুনি জানিব লাগিব ভাৰ্বে তিনিটা বস্তু আপোনাক শিকাই দিব লাগিব বা ভাৰ্বে তিনিটা বস্তু আপোনাক কৈ দিব লাগিব the verb has three things to tell you the first is which action is going on প্ৰথমটো হৈছে যে কোনটো অ্যাকশন হৈ আছে আৰু আমি দেখি পাও ড্ৰাইভিংৰ অ্যাকশনটো ধুনিয়াকে ড্ৰাইভিংে আপোনাক বুজাইছে যে গাড়ীটো চলাই আছো we can see driving action is already shown second part কি আছিল verb should also show you which tense কোনটো কালত কামটো হৈ আছে now tell me এই সেন্টেন্সটো যদি আপোনাক দি দিও মই can you tell me কোনটো টেন্সত কামটো হৈ আছে Can you tell me কোনটো টেন্সত কামটো হৈ আছে I dash driving the car present tense or sentence হয় past tense or sentence হয় নে future tense or sentence হয় present continuous বুলি কৈ দিছে present continuous কেনেকে গম পালা মই তো গম পোৱা নাই Marco how do you know this is present continuous I cannot figure out I as a English teacher cannot figure out whether it is a present continuous I am just asking you whether it is present tense Deepika কৈছে present or past কেলে মই যদি ইয়াতে will be লিখি দিও মই যদি will be লিখি দিও তেন্তে এটো প্ৰেজেন্ট পাস্ট কেনেকে হৈ গল ফিউচাৰ হৈ গল চোন how have you determined that sentence will be present tense see if you don't know say don't know don't assume this will be the answer যদি তুমি নাজানা তেন্তে নাজানা একদম স্টার্টিংৰ পৰে হিখাত একো ভয় ৰাখিব নালাগে নাজানো তেন্তে নাজানো মই নাজানো যদি এটোৱে fill in the blank এটা থৈ দিও এটা blank থৈ দিও কেনে ধৰণে তুমি কব পাৰিবা যে এতে কোনটো টেন্স লেখা আছে মই তো কব নোৱাৰো ভাই আপুনি কেনেকে কব পাৰিছে প্ৰেজেন্ট টেন্স পাষ্ট টেন্স ফিউচাৰ টেন্স হ'ব পাৰে কেলে হ'ব নোৱাৰে ফিউচাৰ টেন্স will be লিখি দিছো মই ইয়াতে you cannot determine so therefore second part tense to driving এ আমাক কব নোৱাৰে তাৰ পিছত ভাৰ্বৰ কি কাম আছিল ভাৰ্বৰ লাষ্ট কাম আছিল যে আপোনাক বিচাৰি দিয়া whether subject is singular or plural subject to singular হয় subject এটা আছে না এটাতকে বেছি আছে এই বস্তুটো কোনে বুজাই দিব তোমাক এই বস্তুটো ভাৰ্বে বুজাই দিব লাগে নাও এতে যদি আৰু এটা fill in the blank মই এড কৰি দিও এই I টো মই অটৰাই দিছো এতে মই fill in the blank এটা এড কৰি দিও dash dash driving the car ড্ৰাইভিং শব্দটো চাই কিনি তুমি মোক কব পাৰা জানো যে এতে সিঙ্গুলার সাবজেক্টে কৈ আছে নে প্লুরাল সাবজেক্টে কৈ আছে ড্ৰাইভিং गुड़िया मैं तो चला है कूल डाउन सर जी अरे খং কৰা নাই বাবা খং কৰা নাই মই বুজাই আছো কিবা এটা বস্তু আপোনালোকে এজিউম নকৰিব সি সিম্পল কথা যদি তুমি এজিউম কৰিবা ধৰা নহয় তেন্তে তোমাৰ নলেজটো হিখিনিতে ৰৈ যাব মই জানো তোমালোকে জানা আই অলৰেডি নো আপোনালোকে সব যিমান কোৱেশ্চন সুধিছো তাৰে আনসাৰ দি আছে বাট আই ওয়ান্ট টু টেল ইউ যে আমি কি নাজানো হে বস্তুটো আমি প্ৰপাৰলি হিকিব লাগিব ন অকল মুখস্থ কৰা দি লাভ নাই তুমি হিকিব লাগিব হেতুৰ কাৰণে মই বুজাইছো again I am sorry যদি তোমালোকক লাগিছে মই খং কৰিছো মই খং কৰা নাই ৰে I am not angry at anyone I am just saying at the particular point of time whatever I am asking you have to answer that's all auto rickshaw hole plural wa kana ekdam ki koy savage mode ahi goise now driving the car yate driving e tumak eo janaba nore je singular ne plural for example moi jodi yate deo likhi diu still the sentence will be correct now he karone apunak dorkar pore because a main verb to e apunak duta kaam koi dibo para nai apunak kal tu koi dibo para nai apunak eo koi dibo para nai je subject to singular hoy ne plural hoy the main verb has three job
out of which it is unable to do two jobs. First of all, it cannot tell you which time the sentence was said, and secondly, it cannot tell you what, how many subjects are doing the work, right? So therefore, for this main verb, we need a helping verb. Now, a duita kaam apunar je ase, a duita kaam kone koi dibo, a duita kaam apunar helping verb e koi dibo. Now let's check. Helping verb e koi dibo. আপোনালোকে কৈ আছে না প্ৰেজেন্ট কন্টিনিউয়াস পাস্ট কন্টিনিউয়াস, কেনেকে গম পাম প্ৰেজেন্ট কন্টিনিউয়াস পাস্ট কন্টিনিউয়াস? যদি মই ইয়াতে লিখি দিও দে আৰ ড্ৰাইভিং দ্য কাৰ, এটাতকে বেছি মানুহে বাৰু কাৰ ড্ৰাইভ কৰিব নালাগে, বাট লেটস সাপোজ জাস্ট ফৰ এক্সাম্পল দে আৰ ড্ৰাইভিং আ কাৰ। নাও তুমি ক'ব পাৰা অ স্যাৰ এটাটো হল আপোনাৰ সাবজেক্টটো এটাতকে বেছি প্লুৰাল হয়, সেকেন্ডলি আমি ক'ব পাৰো যে আমাৰ টেন্স টু প্ৰেজেন্ট টেন্স, কেলে বিকজ মই আৰ লিখি দিছো। মই তাৰ পিছত চ্যাটত দেখি পাইছো কিছুমান ষ্টুডেন্টে ওয়াজ বুলিও লিখিছিলে। সো লেটস সাপোজ যে কাৰ এজন মানুহে ড্ৰাইভ কৰিব পাৰে, লেটস সাপোজ এতে মই হি লিখি দিছো আৰু ইয়াৰ লগত was লিখি দিলো। সো নাও আই ক্যান সে এ হেল্পিং ভার্বে তোমাক কি কৈ আছে, টেন্স টু কৈ আছে যে এজন মানুহে তো চলাই আছে, মানে সিঙ্গুলার, সাবজেক্ট ইজ সিঙ্গুলার। অলসো দিস was word is telling you that this sentence, this work is already been done, এই ওয়ার্কটো অলরেডি হৈ গৈছে। সিমিলারলি আৰু এটা এক্সাম্পল মই আপোনাৰ কি কৈছিলো ফিউচাৰ টেন্স। সো ফিউচাৰ টেন্সৰ কেছত আপোনাৰ কি হৈ যাব, ফিউচাৰ টেন্সৰ কেছত আপোনাৰ will be হৈ যাব। He will be driving the car, he will be driving the car, কোনে গাড়ী চলাব, হি গাড়ী চলাব, ইতিয়ালৈকে চলোৱা নাই, চলাব। So therefore the verb has three parts, right, three actions, and you have to conquer these three jobs. If one verb cannot conquer these three jobs, then we would need helping verb. And when I showed you the chart, মই যেটা আপোনালোকক চাৰ্টটো দেখুৱাইছিলো, আপোনালোকে অলৰেডি আনসাৰ দিব স্টাৰ্ট কৰিছে যে modal verb এইগিটা হয় আৰু আপোনাৰ auxiliary verb এইগিটা হয়। সো ইয়াৰে ভিতৰত যদি আমি auxiliary টো চাবলৈ যাওঁ, auxiliary আপোনাৰ জেনাৰেলি কি হয়, beৰ কনজুগেশন হয়, haveৰ কনজুগেশন হয় আৰু doৰ কনজুগেশন হয়। জেনারেলি আপুনি বি শব্দটো দেখা নাই সাগে, কিন্তু বিৰ শব্দ আমি কনজুগেটেড ফর্মত বহুত গিটা দেখি পাইছো। যেনে কিছুমানে অলরেডি মই যেটা ড্রাইভিংৰ কথাটো লিখিছিলো, আপোনালোকে লিখিছিলে am হ'ব লাগিব স্যার। মোৰ প্ৰথম এক্সাম্পলটো কি আছিল, আই ড্যাশ ড্ৰাইভিং দ্য কাৰ। নাও এই কেসটোতে আপোনালোকে কৈছে স্যার am হ'ব, কেতিয়া am হ'ব, যেটা মই প্রেজেন্ট টেন্সৰ কথা পাতি আছো। I am driving the car, am to কি হয় আপোনাৰ beৰ কনজুগেশন হয়। এতে যে মই auxiliary verbত বি লিখিছিলো, এই beৰ কনজুগেশন তো আপোনাৰ কি হৈ যায়, am হৈ যায়। হেনে ধৰণে am ৰ জাগাত মই was লিখিব পাৰো, I was driving the car। সো was আপোনাৰ কি হ'ব, was again beৰ কনজুগেশন হৈ যাব। সো এই beৰ কনজুগেশন বিলাকে আপোনাৰ কি হয়, কি হল, গুড বুজাই ইউ স্যার, টম টম রিক্সা, হ্যাঁ ওকে শান্তনু, ঠিক আছে। বাকি মেইন ভার্বৰ কথাটো অলরেডি আমি পাতিলোৱে। মেইন ভার্ব আপোনাৰ কি হৈ যায়, মেইন ভার্ব হয় যেটো অ্যাকশন আপোনাৰ, যেনে আমি লাস্ট সেন্টেন্সত দেখি পাইছো ড্ৰাইভিং। সো ড্ৰাইভিং আপোনাৰ কি হৈ গল, মেইন। মেইন ভার্ব মানে মেইন ভার্বৰ কামটো হল আপোনাক অ্যাকশনটো শো কৰা। কিছুমান কেছত আপোনাৰ মেইন ভার্বে কি শো কৰি দিয়ে, কিছুমান কেছত তিনকটা আপোনাৰ যে পার্ট থাকে। In some cases the main verb shows you all the three jobs. It will show you what is the action, it will show you in which tense it has been happening, and it will also show you how many subjects are doing the work. কিছুমান কেছত আপুনি দেখি পাব যে মেইন ভার্বে তিনকটা আপোনাৰ কাম কৰি আছে। কোনটো কাম, এটাটো হল আপোনাৰ কিমানটা সাবজেক্ট আছে, কোনটো অ্যাকশন হৈ আছে আৰু কেতিয়া আপোনাৰ অ্যাকশনটো হৈছে, তিনকটা কোৱেশ্চনৰ আনসাৰ দিব। যিটো সময়ত আপুনি এই বস্তুটো দেখি নাপায়, ইন দ্যাট কেস আমাক কিহৰ দৰকাৰ পৰে, হেল্পিং ভাৰ্বৰ দৰকাৰ পৰে। সো ইখিনি যদি আপুনি গম পায়, তেন্তে ভার্ব চ্যাপ্টাৰৰ অলমোস্ট 50-60% অলরেডি ক্লিয়ার। ইয়াৰ পিছত আপুনি অকল ৰুলটো বুজিব লাগিব, কোনটো জাগাত কি ইউজ কৰিব লাগে, কেনে ধৰণে ইউজ কৰিব লাগে, সেইখিনি বুজিলে আমাৰ ভার্ব চ্যাপ্টাৰটো গোটেই শেষ হৈ যাব। ইখিনি যে মই বুজাইছো ইন্ট্ৰোডাকশন দে, ইখিনি অলরেডি ইন্ট্ৰোডাকশনে গৈ আছে ন। ইন্ট্ৰোডাকশনত কাবাৰ কিবা ডাউট আছে যদি মোক সুধি লোৱা এতিয়া। ওকে স্যার বেসিক নাজানো,
কি জানিব লাগিব একো নাজানো নিশু ইতিয়া বুজি পাইছে নে পোৱা নাই ইখিনি বুজি পাইছে নে পোৱা নাই যদি এতে ডাউট আছে মোক কৈ দিয়া না আমাৰ আহি গল পাৰ্ট নম্বৰ 2 হিখিনি যদি বুজি পাইছা তাৰ পিছত আমি মডাল মানে আমাৰ ৰুলস বিলাকত আহি গৈছো অল গুড স্যাৰ ঠিক আছে সো rule number 1 or jodi ma kotha patu rule number 1 e apuna ki koy modal verbs are helping verb that express ability possibility permission obligation e matro anju mane kisuman modal verb likhisile aru krishna tate hudise kimanta modal verb ase modal verb bahut gita ase because kisuman শব্দক আমি semi modal বুলিও ক কিন্তু আপোনাৰ কাৰণে important হৈ যায় কিছুমান modal verb for example এতে কি লিখিছে permission Now permission or logot jodi ma kotha patu duta modal verb moi apunak ppt to di dim ppt to apunak dhunia ke bujai dim kintu right now moi jikhini janu mur knowledge khanio loi lua permission or karone nohoy sobse prothome primary duta modal verb use kora hoy eta modal verb hol apunar can aru eta modal verb hol apunar may primarily permission or karone ei duita modal verb bahut beshi দৰকাৰ পোৱা হয় আৰু আমি বহুত জায়গা দেখিও পাও নাও ক্যান টু কিতে ইউজ কৰিব লাগে আৰু মে টু কিতে ইউজ কৰিব লাগে এই বস্তুটো বহুত ষ্টুডেন্টে গম না পায় আৰু স্কুলতো আমি এই বস্তুটো গম না পাও যেতিয়া লৈকে আমাৰ ইংলিশ টিচাৰ এই বস্তুটো কৈ নি দিয়ে যে ক্যান আই কাম ইন আপোনাৰ ইংলিশ টিচাৰে ক'ব নো ইউ মে নট বাট ইউ ক্যান নাও এতে আমি সবে কনফিউজ হৈ যাও sometimes we are confused where to use can and where to use may because both of them are used for permission. Generally, when we were in school and we used to go to washroom, we used to ask our teacher, ma'am, can I go to washroom or can I drink water? And our English teacher used to reply, you can, but you may not. Now, what do we mean by that? A sentence to meaning to ki hoy etoy ami buzi na pa. So, hetu difference apunak buzai dio. Can mane hoy apunar ability. Can shows you the ability to do some work and may asks for permission in formal sense ei bostu tu monot rakhiba may generally apuni kete use kore formal sense ot use kore so apunar teacher e matro apuna ki kole apunar teacher e kole you can drink water but you may not apunar tat pani khua ability to ase you have the ability to drink water you have water in your water bottle you have your mouth you can open your mouth and you can drink water apunar tat mukhon ase apunar tat hat ase apunar tat water bottle ase apuni water bottle to khuli kini pani khoba pare he ability to apunar tat ase so you can drink water but you may not মানে টিচাৰে কৈছে যে ক্লাছত কিন্তু তুমি পানী খাব নোৱাৰা সো টিচাৰৰ পাৰমিশনটোৰ ভ্যালিডেশনটো আপুনি ক'ত পাই আছে টিচাৰৰ পাৰমিশনৰ ভ্যালিডেশনটো আপুনি মে শব্দটোত পাই আছে সো আপুনি কি মুখস্থ ৰাখিব লাগিব মে মডাল ভাৰ্বটো যে আছে মে মডাল ভাৰ্ব জেনাৰেলি আপোনাৰ পাৰমিশনৰ কেছত ইউজ কৰা হয় আৰু বহুত জায়গাত ইউজ কৰা হয় অকল পাৰমিশনৰ কেছত নহয় কিন্তু জেনাৰেলি পাৰমিশনৰ কেছত ইউজ কৰা হয় সো নেক্সট টাইম যেটা আপুনি যাব যে permission jabo lage the next time you are trying to ask permission in your class in your lecture wherever you have to ask or you have to start the sentence with me may I go to the washroom may I drink some water may I make a call right ami jeta class ot thaku ba apuni eta formal meeting ot thake tente apuni ki use koribo lagibo may use koribo lagibo aru jeta informal presence ase for example apuni nijor cousins bilakor logot ase for example apuni nijor family logot ase in that case apuni may use koribo na lage in that case apuni can use koribo pare so can generally is used can o permission or case ot use kora hoy kintu kontu case ot informal case ot can is also used for permission but in which sense in informal sense for example apuni busot goi ase aru busot eta seat khali ase ejon manu boi ase eta seat khali ase tate apuni may I sit here ba is this seat empty eta to noy may I sit here buli hudibo na lage apuni hudibo lagibo can I sit here if you are traveling in a bus and in that particular case there is a seat which is empty other person is sitting in another seat you may ask him যে can I sit here not may I sit here informal sense ot apuni can as a permission use koribo pare thik ase
শান্তনু সি মই ইটা ইন্ট্ৰোডাকশনত আছো আৰু চ্যাপ্টাৰৰ নামটো কি চ্যাপ্টাৰৰ নামটো হৈছে verb basic সো মই তো ইটা বেসিকে কৰাম ট্ৰানজিটিভ ইনট্ৰানজিটিভ এইবিলাক এডভান্সত আহে আৰু যেটা আহিব তেটা মই হেতুও বুজাই দিম ঠিকে আছে ৰাইট নাও মই তাতে জাম্প নকৰো because ইয়াতে বহুত স্টুডেন্ট আছে যি সকলে ইখিনিও বুজি নাপায় so for those student I am doing this from introduction anyways so this is the example of some of the modal verbs কিছুমান modal verb মই এটা example আপোনাক দি দিছো ইয়াতে কিছুমান লেখা আছে যে আপোনাৰ modal verb কি বুজায় modal verb ability বুজায় modal verb possibility বুজায় modal verb permission obligation এইবিলাক সব বুজায় এটা কোনটো কিহত কেনে ধৰণে বুজায় সব আমি চাই যাম এটা এটাকে গোটে গিটা ৰুল চাই যাম ওকে এতে তিনিটা ক্রিটিক্যাল রুল লিখিছো এই ক্রিটিক্যাল রুল গিটা কিন্তু আপোনালোকে বহিত লিখি লব ক্রিটিক্যাল রুলত কি লেখা আছে যে মোডাল ভার্বৰ লগত ভার্বৰ সদায় বেস ফর্ম ইউজ হয় আহিম এক্সাম্পলত আহিম এটা এটাকে আহিম তাৰ পিছত নো ভার্বৰ সেকেন্ড ফর্ম থার্ড ফর্ম আইএনজি ফর্ম এস আফটার মোডাল ভার্বৰ পিছত আপুনি কেটাও suffixত একো এড কৰিব নোৱাৰে ed es s ing এইবিলাক একোৱে আপুনি ইউজ কৰিব নোৱাৰে third modals do not change with the person or number এই মাত্ৰ subject verb agreement যে মই কথা পাতিছিলো just now I was talking about subject verb agreement and I told you that verb changes with the subject if the subject is singular then the verb will turn into singular and if the subject is plural then the verb will do the same যদি সাবজেক্ট আপোনাৰ সিঙ্গুলার হয় তেন্তে ভার্ব সিঙ্গুলার হৈ যাব আৰু যদি আপোনাৰ সাবজেক্ট প্লুরাল হয় তেন্তে ভার্ব প্লুরাল হৈ যাব কিন্তু মোডাল ভার্বৰ লগত এনে ধৰণৰ একো ট্ৰানজিশন আপুনি দেখি নাপায় ফৰ এক্সাম্পল এই মাত্ৰ মই আপোনাক কি কৈছিলো আপুনি যদি মোক খুধে যে গাড়ীখন কোনে চলাব মই আপোনাক কম হি উইল drive the car now এতে যদি আমি চাবলৈ যাও আমাৰ মোডাল ভার্ব কোনটো হয় আমাৰ মোডাল ভার্ব হয় will willৰ পিছত আপোনাৰ কি আহিছে drive প্ৰথম কথা willৰ লগত আপুনি কিটা willed বুলি লিখিব নোৱাৰে willing বুলি লিখিব নোৱাৰে wills বুলি লিখিব নোৱাৰে right একো সাফিক্সে আমি willৰ লগত এড কৰিব নোৱাৰো আৰু প্ৰথম ৰুলত আপোনাৰ কি লেখা আছিল যদি সেন্টেন্সত মোডাল ভার্ব আছে তেন্তে মেইন ভার্ব একোৱে চেঞ্জ নহয় মেইন ভার্ব কোনটো ফর্মত থাকিব মেইন ভার্ব আপোনাৰ ফার্স্ট ফর্মত থাকিব মেইন ভার্ব will always remain in first form see he will drive the car drive কি হয় ফার্স্ট ফর্ম হেনে ধৰণে আপুনি সব চেঞ্জ কৰি দিব পাৰে ইয়াতে he will read this book he will jump right now so always remember jeta apunar modal verb thake always remember whenever you are using modal verb in a sentence in that particular case what will you do you will see the main verb doesn't change the form now apunar eta example thakibo pare I can read books yes you can write eto correct hobone kontu I can read books he shall drive the he shall drive the car hobo okay I to singular but modal can থকাৰ কাৰণে plural verb হয় ঠিক আছে এটা আপোনাৰ মাথাত এই কোৱেশ্চনটো আহিব না লাগে আপোনাৰ মাইন্ডত আহিব লাগে স্যাৰ আপুনি কৈ আছে modal verb থাকিলে verb নিজৰ ফৰ্মটো চেঞ্জ কৰিব নোৱাৰে একদম কারেক্ট আমিও মানি লৈছো আপুনি কৈছে আপুনি কোৱা কথা আমি কেনেকে না মানিব পাৰো আমি মানি লৈছো কিন্তু স্যার এই মাত্ৰ আপুনি এটা সেন্টেন্স লিখিছে যেটা আপোনাৰ খং উঠিছিলে তেটা আপুনি এটা সেন্টেন্স লিখিছিলে I will be driving the car লিখিছিলে না লিখা নাই স্যার আপুনি তো লিখিছে আৰু এই মাত্ৰ আপুনি কলে যদি আমি কি কয় modal verb থ তেন্তে আমি মেইন verb টু ফার্স্ট ফর্মত লিখিব লাগিব এটুটো ফার্স্ট ফর্মত লেখা নাই কেলে লেখা হোৱা নাই তেন্তে টিউশনত ইমান ধুনিয়াকে নুবুজায় হয় নে নহয় in your mind the next question which pops up is right now Puneet sir told us whenever we will be using modal verb in that particular case we cannot change the main verb perfect we understood we always oblige what Puneet sir says but just before 2 slides Puneet sir gave an example
I will be driving the car or I will be driving a car. In that case we have changed the main verb. Ete to main verb apunar change kori dia hoise. So ete apuni bostu tu monot rakhibo lagibo ami modal verbor logot he change tur karone eta ako be form to likhi disu. A be form tur karone he apuni main verb to change koribo parise. Because of this be over here we can change the form of drive, or else we had to write in its first form. We cannot change it until and unless we will not add be. So always remember, if you are adding something else with the modal verb, then you can change the main verb. Then you can change the suffix of the main verb as well. Okay, ठीक है. So এই তিনটা ক্রিটিক্যাল রুল আপোনাক বুজাই দিলো. যদি কিবা ডাউট আছে মাঝে মাঝে আপুনি চ্যাটত হুদি থাকিব. আজি কিন্তু চ্যাটত এবিলাক একো হুদা নহয়, তোমাৰ ঘৰটো ক'ত, তুমি এক্সামটো দিবা গৈছা নে, কিমান মার্কস আহিছে, কাট অফ কিমান, এইবিলাক কিন্তু চ্যাটত নাই. আজি কিন্তু চ্যাটত আপুনি স্যার খুব ভালকে পঢ়া, এইবিলাক মোক নালাগে. মোক লাগে যদি কিবা ডাউট আছে ডাউটটো হুদা. যদি তোমাৰ ভিতৰত কিবা কোৱেশ্চন যিটো মই পঢ়াই আছো হেতৰ লগত ৰিলেটেড আছে হেতু হুদিবা. বিকজ মই প্ৰন লৈছো যে ইংলিছৰ কাৰণে বেলেগ আৰু তুমি বিচাৰি যাব নালাগে. I have taken a pledge. I don't know if you have signed the pledge or not, because I have signed the pledge. Aro Shantanu, in last class you told me, sir, what will be the advantage? क्या फायदा होगा इसको साइन करने के? कोई फायदा नहीं है. I will not give you any money. ना मैं तुम्हाक साकोई दिबो पारो. কিন্তু মই নিজৰ লগত এটা প্ৰমিস কৰিছো যে তোমাক কিন্তু মই ইমান ধুনিয়াকে পঢ়াম যিমান ধুনিয়াকে মই জানো. মই নিজৰ 110% দিম. আৰু হে কন্ট্ৰাক্টটো যেটা তুমি সাইন কৰিবা তেটা তুমিও হে বস্তুটো নিজৰ লগতে প্ৰমিস কৰিছা যে সাৰে যিমান পঢ়ায় বা মই আজিৰ পাৰে যেটো পঢ়িবলৈ গৈছো হেতু 100% দি ফেলাই পঢ়িম, বিকজ সাৰে নিজৰ 100% দি আছে. সো জাস্ট ফৰ দ্যাট সেক আই এম আস্কিং ইউ টু সাইন দ্য কন্ট্ৰাক্ট. আপোনালোকক কৈছিলো তাৰে ভিতৰত 40টা ষ্টুডেন্টে সাইন কৰিছে, বাকিয়ে কৰা নাই. দেয়াৰ ওন থিং. হেতু আপোনাৰ নিজৰ কি কয় voluntarily আপুনি সাইন কৰিব খুজিছে কৰিব পাৰে. জাস্ট সাইন কৰিবলৈ কেলে কৈছো, সো দ্যাট আপোনাৰ কন্ট্ৰাক্টটো মোৰ তাত থাকক. I can recognize. কাইলে যেটা আপুনি মোক মিঠাই খুৱাবলৈ আহিব না, তোমাৰ কন্ট্ৰাক্টটো মই তোমাক দেখাম, চোৱা তুমি সাইন কৰিছিলা আৰু এই বছৰটোত তুমি চাকৰি পাই গলা. So I will be giving my 110%. So you will also have to give your 110%, and that is why I asked you to sign the pledge. Okay, ठीक है sir. Anyways, মই এটা পয়েন্ট এগ্ৰি কৰিব পৰা নাই. কোনটো পয়েন্ট? L40 টা ডাইহার্ড. ও ওকে, মার্কো রাইট. ওকে, ঠিক আছে হ'ব. ওকে, আজি ক্লাসটো অলপমান লেট স্টার্ট হল, সো সেই কাৰণে মই ইখিনিতে আপোনাৰ এৰিছো. ইয়াৰ পিছত আপোনাৰ মোডাল ভার্ব বিলাক মই বিচাৰি দিম যে মোডাল ভার্ব কি, মোডাল ভার্বে কেনে ধৰণে ইউজ কৰা হয়. নেক্সট আপুনি দেখি পাইছে নহয় কোনটো ভার্বৰ লগত আপুনি টু ইউজ কৰিব পাৰে. নট জাস্ট ভার্ব, কোনটো মোডাল ভার্বৰ লগত আপুনি টু ইউজ কৰিব পাৰে আৰু ক'ত হেতু ইউজ কৰিব লাগে, ক'ত ইউজ কৰিব নালাগে. আমাৰ নেক্সট ক্লাসটো ইয়াৰ পৰা স্টার্ট হ'বলৈ গৈ আছে. ঠিক আছে, মই হিন্দীত ক'ব গৈছিলো. So our next class will start today. We don't have enough time because it's 7 o'clock and next class is going to start. So therefore I will have to end here. Tomorrow we will be starting with the rule number 2, where I will explain two different modal verbs which uses two. Generally modal verb does not use two with them, but there are two modal verbs which uses two with it. So we will be discussing that. আজি মই কৈছিলো নহয় ক্লাছত মই আপোনাক লাইক কৰিবলৈ নকওঁ. I hope আপোনালোকে লাইক কৰিছে, and I hope tomorrow you will also be in time, and I will try my level best to be on time so that we can finish this chapter and when we can do all the questions here. Okay, so with this we will be ending today's session. Again I am telling you, if you have not signed the pledge, those students who have not signed the pledge yet, ইতিয়ালৈকে আপোনালোকে যদি সাইন কৰা নাই pledge to, তেন্তে আপুনি হে pledge to পাব আমাৰ Telegram channel. So please join our Telegram channel. I will give you the pledge. You can sign it. It's kind of a Google form. You can read it. ঠিক আছে, এটা গুগল ফর্ম হয়, আপুনি গুগল ফর্মটো পঢ়ি সাইন কৰিব পাৰে. এটা কপি আপোনাৰ তাত থাকিব, এটা কপি মোৰ তাত থাকিব. And at the end of this session, যেটো আমাৰ এই সেশনটো স্টার্ট হ'বলৈ গৈ আছে, এই সেশনটোৰ এন্ডত আপুনি দেখি পাব যে আপোনাৰ ইংলিশ কিমান ইমপ্ৰুভ হৈছে আৰু কিমান স্ট্ৰাকচাৰেদি পঢ়িলে আপোনাৰ কেলে ইমান বেছি
এডভান্টেজ হয় ঠিকে আছে সো প্লিজ ডু জইন আৱাৰ টেলিগ্ৰাম চেনেলটো আপুনি জইন কৰিব পাৰে আপুনি কি কয় আমাৰ ইনষ্টাগ্ৰাম চেনেলটো জইন কৰিব পাৰে এণ্ড প্লিজ ডু লাইক এণ্ড শ্বেয়াৰ আপুনি যদি ষ্টুডেণ্ট পাই আছে আপোনাৰ ফ্ৰেণ্ডছ গ্ৰুপ আছে যোনে গভৰ্ণমেণ্ট এক্সামৰ কাৰণে প্ৰিপেয়াৰ কৰি আছে প্লিজ ডু শ্বেয়াৰ দিছ লিংক উইথ এভৰিৱান okay thank you everyone and we'll meet tomorrow bye